আমাৰ প্ৰিন্সৰ দিলে নাই বাচন ধুব লগা হৈছে, অৱস্থা নাই তাৰ বেচেৰা। এখন আমাৰ জাহ্নুপাল মহন্ত বনাইছে দেই, এখন ৰুটি নে কি ধৰিব পৰা নাই, কিন্তু এখন বনাইছে, এইটো এখন বনাইছে। আৰু ইয়াৰ মই বনাই আছো ক্ৰীম দি পেলাই চিকেন বনাই আছো, কি হয় নাজানো, বাকীবিলাকে খাই কেনেকুৱা পায়। মোৰ অৱস্থা নাই, ইমান বেছি গৰম তো বনাব লগা হৈছে, মানে মাংসটো সদায় মোৰ ভাগতে পৰে খানা হ'লে। আৰু মোক আমাৰ শান্তনু পোৱালি বিকাশ সহায় কৰিছে, ৰঞ্জনে সহায় কৰিছে দেই। এইটো আমাৰ ৰুটি খানা আজি, মানে ৰুটি আৰু মাংস, এইটো বেলা পাৰ দিছ, ভাগে ভাগে আছে। খানাখিনি খান্দিছিল বাৰু, খানাখিনি সময়ত ভিডিঅ' কৰিবলৈ নহ'ল। বেচেৰা গৰমত বিলাই নাই, ই 25খন সেকিলে, তেল 50খনৰ ওপৰত উঠি আছে। আৰু ফাইনেলি মাংসটো প্ৰায় হৈ গৈছে, ক্ৰীম দি দিছোঁ ধুনীয়াকে। এই খানাটো আগবঢ়াইছে হুৰাই লাহৰী, যিবিলাকে আছে মেট্ৰিক পাছ কৰিছে, হাই ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে। আমাৰ হুৰাই লাহৰী মিউজিচিয়ানসকলৰ কাৰণে খানা আমাৰ পাঁচশকেইটাই দিছে, তো ৰুটি বনোৱা কষ্ট কাম। এইখন আমাৰ জাহ্নুপাল মহন্তই বনাইছে দেই, এখন ৰুটি নে কি ধৰিব পৰা নাই, কিন্তু এখন বনাইছে, এইটো এখন বনাইছে। আৰু আমাৰ এইখন এইখন সি বনাই থৈ গৈছে দেই। জানো বৰ বেয়া ৰুটি বনাইছা দেই তুমি, এৱাৰ দিব লাগিব। আৰু এইখন মহাৰাজা ৰুটি, আমাৰ শান্তনু পোৱালি, আমাৰ হৈছে সৰু পোৱালিটো, চব খোৱাত ব্যস্ত। মই দুখন খালো, কিছুমানে কিছুমানে 8খন 9খন এনেকৈও খাইছে। আৰু ইয়াৰ লাষ্টৰ অংশ দুখ লগা বিষয় বহুত, মোৰ চকু পানী ওলাই গৈছিল, সি বাচন ধুইছে, ই ভাবিছিল ৰুটি খানা বাচন বেছি নাই, অকল মাংস কেৰাহীটো ধুলেই হ'ব। চবেই মাংস বাতিত লৈছে, চামুচ লৈছে, সেইবোৰ প্লেট লৈছে, বহুত দিব লগা হৈছে তাত।